নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ নৱপ্ৰজন্মৰ জনপ্ৰিয় অভিনেতা বিবেক বৰাৰ বিয়া। হয়, ঠিকেই শুনিছে, অভিনেতা বিবেক বৰাই বিবাহপাশত আবদ্ধ হ'ব ওলাইছে। টিনা তালুকদাৰৰ সৈতে অতি শীঘ্ৰেই বিবাহপাশত আবদ্ধ হ'ব অভিনেতা বিবেক বৰাই। আৰু যোৱাকালি তেওঁলোকৰ এংগেজমেণ্ট চেৰেমনি আছিল। অভিনেতা বিবেক বৰাৰ এংগেজমেণ্ট চেৰেমনিত জনপ্ৰিয় অভিনেত্ৰী চুমি বৰা আৰু অভিনেতা উদয়ন বৰাকে ধৰি বহুকেইগৰাকী অভিনেতা অভিনেত্ৰী উপস্থিত আছিল। আৰু এই চেগতে আমিও তেওঁলোকৰ নতুন জীৱনৰ বাবে অলেক শুভকামনা জনাইছোঁ। আৰু আপোনালোকৰ বাৰু অভিনেতা বিবেক বৰাৰ খবৰ দিবাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ।